ভিডিওর পিছত স্বাগতম জানাইছো শ্রীরাম মহাপর্ব আর ইয়াক ইতিহাসের খন এক সোনালী আখরে লিখা রাখিব থাকিব এই মুহূর্ত ভগবান শ্রীরামচন্দ্রর জন্মভূমিত রামলালার প্রতিষ্ঠা আর ইতিমধ্যে গর্ভগৃহ প্রতিষ্ঠা করা হয়েছে। এটা প্রাণ প্রতিষ্ঠার ভাবে অপেক্ষা, মাজত মাত্র এটা দিন আর সমগ্র দেশ সমগ্র বিশ্বরপরা বিশ্বর প্রান্তে প্রান্তে অনুষ্ঠান হয়েছে। বিশ্বর বিভিন্ন দেশত আজিরে প্রায় বিভিন্ন অনুষ্ঠান আরম্ভ হয়েছে আর 22 তারিখলৈকে বিভিন্ন দেশত অনুষ্ঠান চলিব। আর বিভিন্ন স্থানত দেখিলে পাওয়া গেল যে বিভিন্ন স্থানের পর যাওয়া লোক ইতিমধ্যে ভিড় করেছে। গীতাশ্রী ওসলে যাব, কিন্তু তার আগে মানে শিবপ্রসাদ মহানগরী ওসলে আইসো। এই যাত্রা এই বর কিন্তু জটিল আছিল, বহু লোকর আত্মত্যাগর কাহিনী এই যাত্রাত যাওয়া 500টা বছর অন্তত বহুত দীঘলীয়া নহলে 500টা বছর আর শেহতিয়া এই 30-40টা বছর বহু লোকের ত্যাগ জড়িত হয়ে আছে। চাওক, এই যে 500টা বছর ইতিমধ্যে আলোচনা চলিছে যে তেওঁলোকে বহুকেইখন ডকুমেন্টারি করব আর এখন পূর্ণাঙ্গ সিনেমার কথাও ভাবিছে। এই 500টা বছর কেতিয়াও মানে হেৰি ৰাম মন্দিৰ উদ্ধাৰৰ কাৰণে প্ৰচেষ্টা নোলোৱাকৈ থকা নাছিল, বহু মানুহ নিগৃহীত হৈছিলে। আমি সেই মুলায়ম সিঙৰ দিনত পুলিচৰ গুলি খাই পেলাই মৰা মানুহ কেইটামানৰ কথা জানো, তাৰ বাহিৰেও বহু সহস্ৰ মানুহ শ্বহীদ হৈছিলে। শ্বহীদটো ইছলামিক শব্দ, যি কি নহওক বহু মানুহে মানে প্ৰাণত্যাগ কৰিছিলে এই 500টা বছৰত। মোগলৰ পিৰিয়ডত যিখিনি হৈ গ'ল হৈ গ'ল, কিন্তু যিটো জনা যায় যে যেতিয়া ব্ৰিটিছ আহিলে, ব্ৰিটিছ অহাৰ পিৰিয়ডটোত মানে এই কানিংহাম এণ্ড আৰু ইজন বাইদেউ কি আছিলে নামটো, এই মেকলে, তেওঁলোকে কৰিলে কি মানে বাবৰনামাৰ পৰা বোলে 200 পৃষ্ঠা আঁতৰাই দিলে। দে হেভ ৰিমুভ চাম 200 পেজেছ ফ্ৰম বাবৰনামা, হুমায়ুন নামা, যে বাবৰে কি কি কাৰণত সেইবিলাক বন্ধ কৰিছিলে, কিবা কৰিছিলে। একচুৱেলি তেওঁলোকে বিচাৰিছিলে যে হিন্দু আৰু মুছলমান দুয়োটাই সদায় মানে পৰস্পৰক কাজিয়া কৰি থাকক, দেশ চলাবলৈ সুবিধা হ'ব, দেশ চলাবলৈ সুবিধা হ'ব। সেইকাৰণে চাওক, বাবৰে যেতিয়া ইয়াত বাবৰ আহিছে, লুটপাট কৰি যোৱা নাই, ইয়াতে ৰাজত্ব কৰিবলৈ আহিছে। যেতিয়া ৰাজত্ব কৰিবলৈ আহিছে, তেওঁ প্ৰজা এসোপাক অসুখী কৰি পেলাই দেশ শাসন কৰিব নোৱাৰে, ৰিবেলিয়ন হৈয়ে থাকিব। গতিকে বাবৰক যিমান ধৰণে হেৰি কৰা হৈছে, খালি ধৰক আমাৰ আমি আজিকালি ইছলামিক টেক্সট বহুতে পঢ়িছে, ইছলামিক টেক্সট মানে কোৰাণ টোৰাণ পঢ়িছে। এই কোৰাণ টোৰাণ পঢ়িলে যিটো বুজা যায়, যিটো এটা মানে ইছলামৰ প্ৰতি এটা ৰুক্ষ ফাঁকিবাজ বা যিকোনো প্ৰকাৰে ধৰ্ম প্ৰসাৰণ কৰা এনেধৰণৰ এটা ধাৰণা হয়, সেইটোৰ ওপৰত ইছলাম বহি আছে। এতিয়া ইসলামে এতিয়া ঠিক সেইখিনি আমার ধর্মটো বহুত এনেকুৱা ধৰণৰ কথা আছে। কিন্তু চাওক, ধর্মগ্রন্থ সমূহ রচনা করার কালচোৱাত তাত লিখা প্রতিটো কথাই আজির 2024 চনত গ্রহণযোগ্যতা না থাকিব পাৰে, কিন্তু সেয়া মান্যতা থকা এক গ্রন্থ। আজি তারিখত যিকোনো ধর্মগ্রন্থৰ প্ৰতি কোনো ধৰণৰ মানে আমি মন্তব্য কৰাৰ কথা নাই। আমি যদি আজি মনোসংগীতার কথা কওঁ, আমি হিন্দুসকলে গ্রহণ কৰিব নোৱাৰো, হয়তো আমি সকলো ধর্মৰে মনোসংহিতাৰ ঘটনাটো মনুসংহিতাৰ কথাটো বৰ ভুল ডেফিনেশ্যন হৈছে মানুহৰ গুৰিত, মই এইটো মানি নলওঁ। কিন্তু ঘটনাটো হৈছে কি যে আমি কোৰাণ সতীদাহ মানি নলয়, কিন্তু সকলো ধর্মতে কোরবাত নহয় কোরবাত কিছু ভুল ভ্রান্তি বিভ্রান্তি আহিছিল। আমি এতিয়া আমাৰ মতে হোক, ভারততে হোক, আমি অলপ লাকি চাওক আদিত্য, এই ক্ষেত্রে আমি অলপ লাকি কেলে হিন্দু ধর্মৰ মেইন বস্তুটোৱেই হৈছে সংস্কাৰ। সংস্কাৰ মানে বেয়াখিনি ত্যাগ কৰিব লাগে, ভাল গ্ৰহণ কৰিব লাগে, হিন্দু ধৰ্মৰ মেইন কনটেক্সটটো হয়। কিন্তু হিন্দু ধৰ্মৰ মূল কথাটো হ'ল যে আমি কাকো অপমানো নকৰোঁ, আমি কেতিয়াও নকৰোঁ, আমি আমাৰ দৰে চেকুলাৰ কাৰো ধৰ্মগ্ৰন্থ কাৰো বিশ্বাসক অপমান নকৰোঁ, অপমান নকৰোঁ কেতিয়াও নকৰোঁ। আমি যিমান কথা কওঁ, যিমান মাল্টিফেচেটেড বিলিফ চিষ্টেমত থাকোঁ, আমাৰ ইয়াত নাস্তিক থাকে, গণপত্য থাকে, সভ্য থাকে, আমাৰ কেতিয়াও ক্লেশ নহয়।
ইজনৰ ফেইথৰ লগত সিজনৰ ফেইথৰ কোনো মিলি নাই। এই সংস্কৃতিটোৰ মহানতা ইয়াতেই যে আমি সহ্য কৰিব পাৰোঁ, আমি তৰুৱাল লৈ খেদি নাযাওঁ যে তই কিয় এইটো ভগৱানৰ সৈতে গীতাশ্ৰী সংযুক্ত হৈছে। গীতাশ্ৰী আপোনাৰ ওচৰলৈ আহিছোঁ, শ্ৰীৰাম জন্মভূমিৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। হয়, ৰাম জন্মভূমিৰ এতিয়া পৰিৱেশ এই ধৰণৰ। মোৰ পিছফালে এই মুহূৰ্তত যি পৰিৱেশ আপুনি দেখিছে, ইয়াত বীণা চক বা ইয়াত বীণাখন ডাঙৰকৈ দেখিছে, লতা মংগেশকৰ চক, আৰু যথেষ্ট ঠাণ্ডা, শীত যথেষ্টখিনি আছে। কিন্তু তাৰ মাজতো এই নিশাৰ এইখিনি সময়ছোৱাতো মানুহেৰে ইয়াত হাঁহ খাই আছে, শ শ মানুহ একেলগে গোট খাই আছে এই অঞ্চলটোতে। আৰু এনেকৈ বিভিন্ন প্ৰান্তৰৰ পৰা লোকসকল আহিছে, বিভিন্ন ঠাইৰ পৰা আহিছে তেওঁলোক, মহিলা পুৰুষ সকলোৱে এই ধৰণে আহি তেওঁলোকে এটা ঠাইত এনেকৈ গোট হৈছে। আৰু সম্ভৱতঃ নিশা 10-11 বজালৈকে এই পৰিৱেশ এনেকৈয়ে থাকিব। আমি কথা পাতি আছো অযোধ্যাৰ যি স্থানীয় লোকসকলৰ সৈতে, আৰু চাওক ইয়াত বীৰ নিবাস নোপোৱা এটা অৱস্থা। ইয়াত খোজকাঢ়ি বিভিন্নজনে আগবাঢ়িছে। আমি পুৱাৰ ভাগৰে পৰা অযোধ্যাৰ যিসকল স্থানীয় ব্যক্তি, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰি আছিলো। তেওঁলোকে এটা কথাই কৈছে যে আজি 2-3 বছৰ আগলৈকে ৰাম জন্মভূমিৰ এই পৰিৱেশ এটা নাছিলে। লাহে লাহে উন্নয়ন আৰু তাৰপিছত অৱশেষত এতিয়া এই মাহেন্দ্ৰ খেনৰ বাবে তেওঁলোকৰ অপেক্ষা, বা 22 তাৰিখটোৰ বাবে তেওঁলোকৰ অপেক্ষা। আৰু তাৰপিছত দুৱাৰ মুকলি হ'ব, মন্দিৰৰ দুৱাৰ সাধাৰণ দৰ্শনাৰ্থীৰ বাবে, ভক্তৰ বাবে মুকলি হ'ব। কিন্তু তাৰ পূৰ্বে এই ধৰণৰ কাৰোবাৰ হাতত এখন এখন পতাকা দেখা গৈছে, কোনোবাই পদব্ৰজে আগবাঢ়িছে, এনেকুৱা এটা পৰিৱেশ ভক্তৰে ঠাহ খাই আছে চাৰিওফালে। সেয়া বিশেষ এগৰাকী ব্যক্তি আছে, আমি অকণমান যদি তেওঁৰ পিনে আমি কেমেৰাটো অকণমান ঘূৰাবলৈ যত্ন কৰোঁ। এয়া এনেকৈ এয়া প্ৰধানমন্ত্ৰীৰ কাটআউট লৈ তেওঁ যাত্ৰা কৰিছে, চাইকেলেৰে যাত্ৰা কৰিছে। আৰু ইয়াত দেশত বৰ্তমানৰ চৰকাৰৰ উদ্যোগত এনেকৈ, বা মোদী চৰকাৰৰ উদ্যোগত এনেকৈ এই গোটেই অযোধ্যা এটা ন ৰূপ পাইছে বুলি বহুতে দাবী কৰে, বা ইয়াৰে অযোধ্যাভাষী তেওঁলোকেও এটা কথা কৈ আছে যে তেওঁলোকৰ পূৰ্বৰ বেপাৰ বাণিজ্য বা এটুকুৰ বৰ্জিত স্থান আছিল যে বহু মানুহ ইয়াত এই ধৰণৰ আজিৰ যি সমাগম তেওঁলোকে কল্পনা কৰিব পৰা নাছিলে। কিন্তু অৱশেষত সেই তেওঁলোকৰ যিখিনি মনৰ ভাৱ আছিলে, সেয়া তেওঁলোকে কল্পনা কৰাতকৈও আচলতে বহুখিনি বেছি তেওঁলোকে ইয়াত দেখিবলৈ পাইছে। আৰু আমি কথা পাতিছিলো, ইয়াত আচলতে হনুমান গাড়ী বুলি এডোখৰ ঠাই য'ত আছে, কোৱা হয় যে ৰামচন্দ্ৰৰ নাম ল'লে আমি হনুমানৰ নাম ল'ব লাগিব। আৰু যি আমি তাত গৈছিলো, তাত আমি বহুকেইখন একেলগে, আমি তাৰ হনুমান গাড়ীৰ লাড়ু এটা খুব বিখ্যাত, বেচনৰ লাড়ু এটা, তাত কথা পাতিছিলো মই 2-4গৰাকী ব্যৱসায়ীৰ সৈতে। তেওঁলোকে কৈছে যে তেওঁলোকৰ 3-4টা প্ৰজন্ম এই ব্যৱসায়টোৰ সৈতে জড়িত হৈ আছে। এই ধৰণৰ পৰিৱেশ তেওঁলোকে কাহানিও দেখা নাছিলে। আৰু বিগত এটামান বছৰ ধৰি তেওঁলোকৰ আশা কৰা ধৰণতকৈ তেওঁলোকৰ ব্যৱসায় বহু ভাল হৈছে। প্ৰায় 300-400 তেনেকুৱা কেৱল লাড়ুৰ দোকান আছে সেই অঞ্চলটোত। কিন্তু প্ৰত্যেকৰে, কোনো আচলতে কাৰো এনেকুৱা নহয় যে কোনোবা এখনৰ খুব বেছি লাভ হৈছে, কোনোবা এখনৰ লাভ হোৱা নাই, প্ৰত্যেকৰে সেই সমান পৰ্যায়ৰ তেওঁলোকে এটা লাভ পাইছে, বা বেপাৰ বাণিজ্যত তেওঁলোকে ভাল ফলাফল এটা দেখিবলৈ পাইছে। তেওঁলোকে ক'বলৈ বিচাৰে, তেওঁলোকে কল্পনা কৰাতকৈও বহু বেছি তেওঁলোকে এটা সুফল এটা লাভ কৰিছে। অযোধ্যা, এতিয়া অযোধ্যা আৰু বহুখিনি নিৰ্মাণ কাৰ্য ইয়াত চলি আছে। সম্ভৱতঃ যদি আমি অনুমান কৰোঁ, আজিৰ পৰা 2-3 বছৰ পিছত অযোধ্যাখনৰ ৰং, অযোধ্যাখনৰ ৰূপৰেখা আৰু কিছু সলনি হ'ব, অযোধ্যাৰ পৰিৱেশ আৰু কিছু সলনি হ'ব। কিয়নো ইয়াত বহু এনেকুৱা ডাঙৰ ডাঙৰ হোটেল নিৰ্মাণ কৰি থকা হৈছে, ডাঙৰ ডাঙৰ ইয়াত বহুখিনি তেনেকুৱা, তাত বহু বিশেষকৈ টুৰিষ্টৰ আকৰ্ষণৰ বাবে, বিশেষকৈ বা যিসকল বাহিৰৰ পৰা আহিব তেওঁলোকৰ বাবে এনেকুৱা কৰি থকা হৈছে। যি নহওক, সেইখিনি কথা বাৰু আমি কৈ আছোঁ, বা আমি সেইখিনি কথা আমি দেখুৱাবলৈ যত্ন কৰি আছোঁ। সৰযুঘাট খুব সুন্দৰকৈ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি তোলা হৈছে, খুব ধুনীয়াকৈ তাত এটা আয়োজন এটা দেখিছে। আমি কিছু সময় পূৰ্বে আমি বাতৰিত আমি দেখুৱাইছিলোঁ তাৰ সৰযুঘাটৰ যি আৰতি তাত হৈ আহিছে, বা যি আৰতি এটা বিশেষ স্থান লৈ আহিছে গংগাৰ পাৰৰ আৰতি দৰে। কিন্তু অকণমান হয়তো পৰিসৰটো কম, কিন্তু সৰযুৰ আৰতিৰো এটা বিশেষত্ব এটা আছে। আৰু বিগত কিছু দিন ধৰি, ভালে কিছু দিন ধৰি এনেকৈ এই আৰতিৰ সময়ছোৱাত ভালে মান লোকৰ সমাগম হৈ থকা আমি পৰিলক্ষিত আমি দেখিছোঁ। আমি ইয়াত অহা কালিৰ দিনটোতো আমি দেখিছিলোঁ, আজিৰ দিনটোতো আমি দেখি আছোঁ যে মানুহ এক প্ৰকাৰ ইয়াত জনসমুদ্ৰ হৈছেগৈ। আৰু ইয়াৰ পিছত হয়তো যদি এই ধৰণে মানুহৰ অহা যোৱা থাকে, 23 তাৰিখে মন্দিৰ মুকলি কৰা হ'ব। 23 তাৰিখৰ পিছৰ, আমি ধৰি লওঁ 23 বা 24ত, এইকেইটা দিনত ইয়াত সম্ভৱতঃ ভৰি থবলৈকে ঠাই নোহোৱা হ'ব। এষ্টিমেট এটা কৰা হৈছে যে প্ৰতিদিনে 2-3 লাখলৈকে, বা 1.5-2 লাখ, 2-3 লাখলৈকে হয়তো ভক্ত ইয়াত আহি ভৰি থবহি। মানে ইয়াত এটা
ইয়াত টুরিজমৰ দিখৰ পৰা বা অর্থনৈতিক উন্নতিৰ দিখৰ পৰা যদি কোৱা যায় সেই দিশেৰে আমি যদি চাওঁ অযোধ্যাখন কিন্তু ৰূপৰেখা একেবাৰে সলনি হৈ গৈছে। আমি বিভিন্ন জনৰ হৈতে আমি যেহেতু অযোধ্যাৰ নিবাসীৰ হৈতে বিশেষকৈ কথা পাতিছিলোঁ বিভিন্ন সময়ত আমি তেওঁলোকৰ মনৰ ভাব বা তেওঁলোকৰ এই কথাখিনি আমি জানিবলৈ সক্ষম হৈছোঁ। বিভিন্ন জন আছে অকণমান তেওঁলোকৰ পৰা দুই চাৰি খেৰি জানি কোৱা আছে ইন্দোৰ এমপি ইন্দোৰ চে আয়ে হে पहले आया हूँ 5-6 बार आया हूँ। तो आपको कैसा लग रहा है अभी? पहले तो सामान्य इसे मस्जिद वाला टूटा था, वो बाबरी मस्जिद थी और इधर उधर सब अयोध्या का अधूरा सा लग रहा था, अभी पूरा और अब तो स्वर्ग हो गया दीदी, स्वर्ग हो गया। अब तो हिंदुस्तान में सबसे पहला नाम ही अयोध्या है और एक ही त्योहार होगा सिर्फ। तो बहुत सारा कुछ कुछ बन भी रहा है। अरे बन रहा, बहुत कुछ विकास हो रहा है, पर 22 जनवरी इस देश की एकमात्र ऐसी तारीख हो जाएगी, पूरा देश का एक ही त्योहार हो जाएगा 22 जनवरी। 22 जनवरी एताई त्योहार एताई उत्सव पर कथा चलोगे कोई से? आप कार्ड दिखा, ये तो आपको संस्था से जुड़े हैं? जी हाँ जी। किस संस्था से जुड़े हैं? हमारी अमरनाथ लंगर सेवा है। आप लंगर लगा रहे हैं? अमरनाथ में 28 साल से हम लंगर लगाते हैं, 28 साल से, और यहाँ पे भी हमारा भंडारा चल रहा है 24 घंटे का। कितने दिनों से आपका भंडारा चल रहा है? कल से शुरू हुआ है जी और 25 तारीख तक है। कितने लोग वहाँ पे भोजन कर रहे हैं? वहाँ पे काफी लोग आ रहे हैं और हमारी जो सेवा के मेंबर आए हुए हैं 40 लोग हमारे आए हुए हैं, 40 लोग। आप पहले आ चुके हैं? नहीं जी, आज फर्स्ट टाइम आए हैं जी। तो लंगर लगा तो आप आए हैं? तो आप कहाँ से हैं? एक ही से? एक ही। अमरनाथ लंगर सेवा। हाँ जी हाँ जी। तो पहले आए हैं आप? नहीं पहले नहीं आए जी। अभी कैसा लग रहा है, यहाँ माहौल कैसा है? यहाँ तो जन्नत ही है जी। स्वर्ग जो है धरती पे आ गया, स्वर्ग धरती पे आ गया, और हमारा ये सौभाग्य है कि प्रभु श्री राम की नगरी इस दौर में, इस समय में, जिस समय प्राण प्रतिष्ठा होने वाली है, हम यहाँ पे साक्ष्य है। তেখেতসকলে কৈছে যিখিনি কথা যে বহুতেই আচলতে এই প্ৰাণ প্ৰতিষ্ঠাৰ সময়ছোৱাখিনিত এইখিনি সময়ত ইয়াত উপস্থিত থাকিবলৈ পায় তেওঁলোকে নিজকে যথেষ্ট সৌভাগ্যশালী বুলি বা সৌভাগ্যবান বুলি তেওঁলোকে নিজকে অনুভৱ কৰিছে। আৰু ইয়াত আপোনাৰ আছে আহে? मैं कानपुर से हूँ। कानपुर से है तो कितना दूर होगा यहाँ से? कानपुर यहाँ से 200 किलोमीटर। तो आप तो आप ही के प्रदेश का ही है अयोध्या? तो पहले भी आए हैं आप? मैं 2012 से 2013 यहाँ रहा हूँ, 2 साल यहाँ रहा हूँ, और तब आप इसे एक बड़ा गाँव कह सकती थी, पर आज जिस लेवल पे डेवलप हो रहा है ये किसी बड़े मेट्रोपॉलिटन सिटी के तर्ज पर डेवलप हो रहा है। ये जो 4 लेन देख रहे हैं ये एक पतली सी सड़क हुआ करती थी जिसमें टेम्पो धुआं उगलते हुए उड़ते थे, सब तार उल्टे सीधे थे, गंदगी हर कदम पर थी। आज ना आपको गंदगी दिखेगी, आपको शहर के बीच में 4 लेन दिख रहा है, दोनों तरफ फुटपाथ दिख रहा है, तार गायब हो चुके हैं। और सबसे बड़ी बात है, आप इतने दिन से, आप मुझे नहीं मालूम आप कब से हैं, मैं कम से कम हफ्ता भर हो गया मुझे यहाँ पर, इतना डिसिप्लिन्ड है पब्लिक इतनी डिसिप्लिन्ड। इसका श्रेय किसको जाना चाहिए, फिर ये इसका श्रेय आप किसको देना चाहेंगे? देखिए, जो प्रयास चल रहा है लंबे समय से, तो जो जो लोग वो प्रयास में थे उन सबको श्रेय जाता है। पर निश्चित तौर से कोई भी बड़ी ट्रेन हो ना, तो उसमें एक इंजन होता है, इंजन ही खींचता है ट्रेन के, बाकी चीजें प्रॉपरली चलते रहे यही उनका कंट्रीब्यूशन होता है। तो इस समय जो इंजन है वो है भारत सरकार, और उस जो सुप्रीम कोर्ट का जो निर्णय था उसको एग्जीक्यूट तुरंत करने का काम जो भारत सरकार, उत्तर प्रदेश सरकार ने किया, यानी योगी जी ने और मोदी जी, मतलब मैं क्या बताऊं, वो बेहतरीन है। कुछ है सारा सारा ये कुछ देखे, मुझे लगता है अभी आपको जो दिख रहा है, आप 1 साल बाद आएंगी, ये 3 से 4 गुना और होने वाला है, ये आपको कुछ नहीं दिख रहा है अभी जो होने वाला है। सभी एतियाओ गुटे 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 खिनी एतिया सभी आही बोले संपूर्ण बाकी ऐसे बोले तेलके कोई आप कहां से? मैं अयोध्या से ही हूँ, और मैं यहाँ पे साहित्य अगर देखता हूँ, मेरा एक गीत वायरल हो रहा है अयोध्या पर। अच्छा, आप अयोध्या की है, यहाँ से आपका घर कितना दूर है? यहाँ 3-4 किलोमीटर है। तो राम जन्मभूमि तो पूरा एकदम बल्दा बल्दा से है, पूरा सज गई है अयोध्या, चले आइए। आपके इसको लिखा है ना नॉर्थ ईस्ट, आपकी पूरी आपके पूरे सभी व्यूअर्स को आमंत्रित करता हूँ। सज गई है अयोध्या, चले आइए, सज गई है अयोध्या, चले आइए, सज रही है अयोध्या, चले आइए। অগণন এই ধরনে গীত রচনা হয়েছে, ভজন কীর্তন অহরহ চলি আছে, আর তাত যে অহরহ তাত আসলে কীর্তন হোক বা ভজন হোক, এই ধরনের অহরহ তাত সংগীত সংগীতের একটা পরিবেশ ইয়াত দেখা গৈ আছে। আর এইখানে ইয়াত কবলে বিচারে যে যথেষ্ট পরিবর্তন আর যথেষ্ট ভাল, আর ইয়ার পিছর দিন কেটা এই পরিবেশ আরো ভাল লগা হব বলে দাবি করে, আর ইয়াত উন্নতি হব আর বহুখিনি আন্তঃগাঁথনি হয়। গীতাশ্রী পুনরায় সংযোগ করবলে চেষ্টা করি, হয় শর্মা নগরী জুলাক নগরী।
এটা কথা ঠিক যে অর্থনৈতিক করিডোর হিসাবে এক তীর্থক্ষেত্র হিসাবে পর্যটন কেন্দ্র হিসাবে বিজনেস হাব হিসাবে একটা ওয়েল কানেক্টেড কানেক্টিভিটি একটা চারিওফালের পর রিজনেল কানেক্টিভিটি হাব হিসাবে অযোধ্যা গড়িছে সেটাও একেলগে লক্ষ্য করব লাগিব। হয় হয় এতিয়া আপনি মই এটা বস্তু লগতে কই গৈছো যেতিয়া মানে রাম জন্মভূমির এই অযোধ্যাত যেটু স্থাপন হয়েছে এটা প্রাণ প্রতিষ্ঠা হবলে গৈ আছে 22 তারিখে হব অযোধ্যা বলে কোয়ার লগে লগে একটা কথা আহি যায় অযোধ্যা মানে কোনো যুদ্ধ নহয় যুদ্ধ নাই অযুদ্ধ আর তাত মানে তার মানে এটু বুঝায় যে শান্তি আর তার লগে লগে আহিছে কি আমার সংহতির কথা আহি গৈছে সংহতির কথা আহিছে আপনি চাওক এই মন্দিরটো বনাওতে মই লগতে কৈ গৈছোঁ এইকাৰণেই আমি যে সকলোৰে এইটো তীৰ্থক্ষেত্ৰ বুলিয়েই ক'ব লাগিব কাৰণ যেতিয়া ভগৱান শ্ৰী প্ৰভু শ্ৰীৰাম আছিলে সেইদিনত ধৰ্মৰ ধাৰণাটোৱেই নাছিলে মানুহৰ মাজত আমাৰ যিখিনি শাস্ত্ৰ আছে শাস্ত্ৰখিনি প্ৰকৃততে আমাৰ ধৰ্মশাস্ত্ৰ নহয় সেইবিলাক আমাৰ শাস্ত্ৰ সকলোৰে কাৰণে সকলোৱে ধৰ্মৰ হোৱাই নাই বস্তুবিলাক তেতিয়া আগতিকে সেইদিনৰ এতিয়া সেইকাৰণে সেইখন সকলোৰে কাৰণে সেইখন এখন তীৰ্থভূমি হৈ পৰিব সেইখন কেৱল মানে সনাতন ধৰ্মৰ মানুহেই যে তাতে যাব সেইটো নহয় তাত আপুনি যি মানুহেই যাওক যোনে যিসকলেই যাওক আমি যদি আধ্যাত্মিক দিশৰ পৰা চাওঁ তাত যিটো ভাইব্ৰেশ্যন থাকিব তাত যিটো তৰংগ থাকিব এতিয়া প্ৰাণ প্ৰতিষ্ঠাৰ পাছৰ পৰা তাত যিটো আধ্যাত্মিক যিটো ভাইব্ৰেশ্যন পাব সেইটো সকলো মানুহৰ কাৰণেই পাব সেইটো কেৱল মাত্ৰ হিন্দু সনাতনীসকলৰ কাৰণে বুলি নহয় গতিকে সেইকাৰণেও সকলো মানুহেই এই ক্ষেত্ৰটো লৈ পেলাই এটা উৎসাহী হৈ পৰিছে গোটেই ভাৰতবৰ্ষখনৰ কাৰণ সকলোৰে আদিত ৰামেই আছিলে কেৱল ভাৰতবৰ্ষ নহয় এতিয়া বিশ্বৰো বিভিন্ন ঠাইৰ মানুহৰ এই এই বস্তুখিনি আমাৰ যিখিনি দক্ষিণ পূব এছিয়াৰ যিখিনি দেশ আছে সেইসকলতো আদিতে মই আগতেই কৈছোঁ হিন্দু যিটো তেওঁলোকৰ ভাৱধাৰা আছিলে যিখিনি ৰামক লৈ পেলাই এতিয়াও তেওঁলোকে মানে গতিকে সেই সকলোৰে কাৰণে এই ঠাইখন এখন তীৰ্থভূমি লগতে এখন মানে বিষ্ণু অৱতাৰ ধৰ্ম হিচাপে ভগৱান হিচাপেও বুজিব পাৰোঁ আৰু ইণ্ডোনেছিয়াত যেনেকৈ ৰাম ৰাম বুলি ক'লে আমাৰ দুটা আহি যায় ভাৰতৰ চিনাকি আধ্যাত্মিকতা আৰু ভাৰতৰ চিনাকি সংস্কৃতি এই দুটাৰে প্ৰতীক হৈছে ৰাম ভগৱান ৰাম হৈছে এই দুটাৰে প্ৰতীক হয় মানে এইখিনিতে ক'ব খুজিছোঁ এটা কথা যে আপুনি যে ক'লে যে আমাৰ এটা ইয়াতে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ নিচিনাকৈ ইয়াতে এটা ইকনমিক চাৰিটা একদম ডাঙৰ ফ'ৰ লেন হাইৱে বনাইছে আজি তাত একদম গোটেই ৰিডিজাইন কৰিছে সৰুজু নদীখন সুন্দৰকৈ সজাই পৰাই নৌকা চলনৰ পৰা আৰম্ভ কৰি সুন্দৰকৈ কৰিছে ৰিভাৰ ফ্ৰণ্ট ডেভেলপমেণ্টৰ পৰা সৰুজু ঘাট মই আগতেও কেইবাবাৰো দেখিছোঁ আমি সাধাৰণতে দুটা ঘাটৰে আৰতি দেখোঁ আগতে টিভিত আমি যেতিয়া দীপাৱলী বা ইত্যাদিত দশাশ্বমেধ ঘাট আৰু সৰুজী ঘাট দুখনত আমি দেখোঁ কাশী বিশ্বনাথৰ সৰুজু ঘাটৰ তেতিয়া মোৰ মই দৃশ্য মানে দেখোঁ যদিও মই এতিয়ালৈকে অযোধ্যালৈ যোৱাৰ মোৰ সৌভাগ্য হোৱা নাই কিন্তু আজি যি সুন্দৰ আমাৰ সাংবাদিক গীতাশ্ৰীয়ে আজি সন্ধিয়া দেখুৱাইছে দশমেশ ঘাটৰ যিটো মানে আমাৰ সাংবাদিক গীতাশ্ৰীয়ে সন্ধিয়াৰ সময়ত যি লাইভ দেখুৱালে আমাক সেয়া একদম সুন্দৰকে কৰিছে আৰু তাতে যিখিনি এতিয়া সুবিধা কৰি দিছে ৰেলৰ কানেক্টিভিটি যিখিনি কৰি দিছে বা এয়াৰপৰ্ট যিটো ধুনীয়া বনাইছে সেইটো মানে ৱৰ্ল্ড ক্লাছেই বনাইছে আনকি আমি সন্দেহ কৰি আছিলোঁ যে মোবাইল কানেক্টিভিটি তাত কিজানি অকণমান বেয়া হ'ব নেকি আমি তাৰ কাৰণে বিকল্প পৰিকল্পনাও কৰি ৰাখিছিলোঁ কিন্তু এতিয়া মই দেখিলোঁ আমাৰ সাংবাদিকে সুন্দৰভাৱে আমাৰ নেটৱৰ্কৰ 100জনতকৈ অধিক সাংবাদিক আছে আমাৰ তাৰ উত্তৰ প্ৰদেশৰ চেনেল আছে আমাৰ এই সকলোৱে সুন্দৰকৈ সবতকে ডাঙৰ কামটো মই যিটো ভাবিছোঁ এই ৰাম মন্দিৰ অদ্ভুত থানে যিটো কৰি দিছে সেইটো হৈছে ভাৰতীয় মানুহৰ মাইণ্ডছেটৰ মাজত কাৰণ চাওক আজি বাবৰে এইটো ভাঙিলে ভাঙি পেলাই ছাপ্ৰেছ কৰিলে হিন্দু এক দাসত্ব বা পৰা থাকে সেই সময়ত মুক্তভাৱে মানুহ আহিব পৰা নাই ইছলামৰ ৰুলৰ এগেইনষ্টত বা কিবা আহিব পৰা নাই কিন্তু তাৰ পিছত আহিলে ব্ৰিটিছ ব্ৰিটিছে আহি পেলাই কি কৰিলে তেওঁলোকে মুছলমানৰ লগত কাজে কিন্তু সবতকৈ বেছি পদদলিত কৰিলে হিন্দুক
স্বাধীনতার পিছর ষাঠি বছরিয়া সরকারে চর্চা অব্যাহত রাখবো।